এটা নতুন যাত্ৰা হয় দীৰ্ঘদিনীয়া ছাত্ৰ সংগ্ৰামৰ অন্তত এটা সিদ্ধান্তত উপনীত হ'বৰ কাৰণে প্ৰয়াস কৰিছোঁ অসমৰ ৰাইজৰ আশীৰ্বাদ বিচাৰিছোঁ আৰু মই ভাবোঁ যে আগতে যিহেতু এটা অনুষ্ঠানৰ আয়োজন কৰিছে গতিকে সেই অনুষ্ঠানটোত অংশগ্ৰহণ কৰাৰ পিছত আপোনালোকক বাকী কথাখিনি অৱগত কৰিম গতিকে আমি একেলগে আগৰ প্ৰাক্তন আঠগৰাকী বিভিন্ন পদবীত থকা ব্যক্তি আমি আহিছোঁ আৰু লগতে আমাৰ পৰা পাঁচশতকৈ অধিক একেলগে জইন কৰিবৰ কাৰণে আজি এই কাৰ্যালয়ত বিজেপিৰ ৰাজ্যিক কাৰ্যালয়ত আহি উপস্থিত হৈছোঁ গতিকে যিদৰে যি দায়িত্বই দিব কাৰণ আমি আগত ছাত্ৰ সংগঠনৰ লগত জড়িত থাকোঁতেও যিধৰণে আমাক দায়িত্ব দিছে সেইধৰণে আমি পালন কৰিছিলোঁ আজি এটা নতুন যাত্ৰা গতিকে এই নতুন যাত্ৰাত আমি ৰাইজৰ আশীষ বিচাৰিছোঁ আৰু আপোনালোক আটাই জানে যে এই দীঘলীয়া ছাত্ৰ সংগ্ৰামত যিবোৰ বিষয় আমি উত্থাপন কৰিছিলোঁ বহু বিষয় এই চৰকাৰে সমাধানৰ পথ প্ৰশস্ত কৰিছে আৰু কিছু এতিয়াও সমাধান কৰাৰ কাৰণে বাকী আছে গতিকে আপোনালোক আটাই জানে যে কেন্দ্ৰ আৰু ৰাজ্য দুয়োখন চৰকাৰে বিজেপি চৰকাৰ গতিকে সেই যি আধৰুৱা যিবোৰ কাম বা যিখিনি অমীমাংসিত অৱস্থাত আছে যিবোৰ ইতিমধ্যে ছাত্ৰ সংগঠনত থাকোঁতে যিবোৰ কথা কৈছিলোঁ সেইবোৰ কেনেকৈ সমাধানৰ পথ প্ৰশস্ত কৰিব পাৰি তাৰ কাৰণে যিমান পাৰোঁ চেষ্টা কৰিম আৰু তেনে কাষা মনত লৈ জাতি প্ৰেমৰ প্ৰেমেৰে উদ্বুদ্ধ হৈ কাম কাজ কৰি যাম বুলি আজি আমি ইয়ালৈ আহিছোঁ গতিকে অনুষ্ঠানটো সমাপন হোৱাৰ পিছত আপোনালোকক সকলো কথা অৱগত কৰে আদৰ্শগতভাৱে সমস্যা নাথাকিবলৈ আদৰ্শগত কথা সকলো ভাবি চোৱাৰ পিছত মনৰ উপলব্ধি কৰি মনত কেইবাবাৰো কথাবোৰ ভবাৰ পিছত আমি এই সিদ্ধান্ত লৈছোঁ আৰু আমি আটাইকেইগৰাকীয়ে বহুদিন ধৰি কেন্দ্ৰীয় সমিতিত আমি কাৰ্যনিৰ্বাহ কৰিছিলোঁ আৰু বিভিন্ন স্তৰত আমি কাৰ্যনিৰ্বাহ কৰিছিলোঁ গতিকে এই সকলো কথা আমি ভাবোঁ যে বাস্তৱ যিটো সেই বাস্তৱৰ সন্মুখীন হ'বলৈ চবেই শিকাটো উচিত বাস্তৱৰ লগত সম্পৰ্ক ৰাখিহে এনে সিদ্ধান্ত লৈছোঁ আৰু সেইকাৰণে অসমৰ ৰাইজৰ আমি সহযোগ বিচাৰিছোঁ কেইবাটাও বিষয়ত আমি আগতে কোৱা কথা বা আমি যিবোৰ বিষয় লৈ পেলাই আমি ৰাজপথত সংগ্ৰাম কৰিছিলোঁ ইতিমধ্যে চৰকাৰে সম্পাদন কৰাৰ দিশত আগবাঢ়িছে আৰু এটা মৰ্যাদাসম্পন্নভাৱে গোটেই সমস্যাবোৰ তেওঁলোকে শুনিবলৈ আৰম্ভ কৰিছে গতিকে এটা নতুন যাত্ৰা আপোনালোক আটাই আমাক সহযোগ কৰক আৰু ৰাইজৰ আমি সুভাষিক বিচাৰিছোঁ নহয় ইয়াত জাতীয়তাবাদী ৰাজনৈতিক দল বা জাতীয় রাজনৈতিক দল বিজেপি সরকার অংশীদারত্ব লৈ জাতীয়তাবাদী ভাবধারায় আগবাড়ি গিয়ে আছে আর প্রতি জাতি জনগোষ্ঠীর ভাষী ধর্মাবলম্বী লোকের উন্নয়নের কারণে কাম কাজ করে আছে আর একদরে আমিও ভাবু যে এক দায়িত্ব মূল পাতি আগলে কাম করে যাও এই বিষয়টো এতিয়া মহামান্য উচ্চতম ন্যায়ালয়ের বিচরাধীন একটা বিষয় গতি জিতু কব আমি সেইটাই মানি লোক যেহেতু বিষয়টা এতিয়া গোচর এটা চলি আছে আর কেবাখনো পিটিশন তো তাত তিট সিদ্ধান্ত আহিব আপনাদেরও সেই সিদ্ধান্ত মানি লোক লোক আমিও আমি সেই সিদ্ধান্ত মানি লোক নয় সেই সময়ের আজি কভিডকালীন সময়ৰ আগৰ ছিটুৱেশ্যন আৰু তাৰপিছত চৰকাৰে যিবোৰ কথা আমি মই কৈছোঁৱেই যে আমি যিবোৰ কথা দায়িত্ব সহকাৰে কৈছিলোঁ বহু কথা এইখন চৰকাৰে সমাধান কৰিছে বহু কথা সঁচাকৈ ক'ব গ'লে যে কেইবাটাও সমস্যা এতিয়া সমাধানৰ পথত আৰু যিখিনি এতিয়াও সমাধান কৰিবলৈ বাকী আছে সেইখিনিও যিহেতু দুয়োখন চৰকাৰে ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ গতিকে দুয়োখন চৰকাৰক আমি ইয়াৰ আগতেও দাবী জনাইছিলোঁ আৰু এতিয়াও চৰকাৰৰ এই কাম কাজৰ অংশীদাৰ হৈ গোটেই কামখিনি সমাধান কৰিবৰ কাৰণে জাতিৰ গাদ্দাৰ কোন সেইবোৰ ৰাইজে চিনাক্ত কৰিব সেই দল গঠন কৰাৰ পিছত কেইবাটাও নিৰ্বাচন হৈছে অসমৰ ৰাইজে কি সিদ্ধান্ত লৈছে সেই কথাও আপোনালোকে প্ৰত্যেকে জনাতো উচিত কাৰণ সেই দল গঠন হোৱাৰ পিছত কেইবাটাও নিৰ্বাচন হৈ গৈছে সেই সময়তো অসমৰ কাৰণ নিৰ্বাচনেহে জাতিৰ কোন গাদ্দাৰ কোন গাদ্দান নহয় সেইটো চিনাক্ত কৰে গতিকে আঠশ ষাঠিগৰাকী শ্বহীদৰ কেঁচা তেজৰ লগত জড়িত এটা শক্তিৰ লগত মই সহমত হ'ব নোৱাৰিলোঁ